নমস্কাৰ আজি মই আপোনালোকৰ মাজলৈ লৈ লৈ আহিছোঁ এটি বৰ সুন্দৰ গল্প মই আশা কৰোঁ আপোনালোকে শুনিব আৰু শুনি আনলৈও আগবঢ়াই দিব গল্পটিৰ শিৰোনাম তাইৰ বিশ্বস্ত চকু দুটা মূল আফগান ৰয়া খুৰচেদ বাংলা অনুবাদ কক্সানা কাজল অসমীয়া অনুবাদ গুনিন চৌধুৰী সন্ধিয়াৰ অন্ধকাৰে যেতিয়া আনাৰ গোলৰ কুটিৰটো চাটি পেলাইছিল তাই তেতিয়া পুৰণি তেলৰ চাকিটো জ্বলাবলৈ চেষ্টা কৰিছিল নিজৰ বাবে গৰম চাহ কৰি ষ্টীলৰ সৰু কেটলিত থৈ চিনি আৰু এটুকুৰা ঠাণ্ডা ৰুটি সন্মুখত ৰাখি থৈছিল সেয়া আছিল তাই ৰাতিৰ খাদ্য ৰুটিখনত অলপ অলপকৈ কামোৰ মাৰি চাহত চুমুক দি আছিল গোটেই সপ্তাহটো মিৰ্জা হবিবৰ পৰিয়ালৰ বাবে চোলা পেণ্ট তাই চিলাব লগা হৈছে সেইবাবে তাইৰ দেহা আৰু মন বৰ ভাগৰুৱা হৈ পৰিছিল তাইৰ যিমান দূৰ মনত পৰে চিলাই কৰা কামটো আছিল তাইৰ পেচা গোটেই জীৱন ঘৰটোৰ এটা কোণত বহি চিলাই কৰি কৰি তাই পূজা হৈ গৈছে তাইৰ সপোন আছিল এটা চিলাই মেচিন কিনাৰ কিন্তু দৰিদ্ৰতাই তাইৰ সেই সপোন পূৰণত বাধা আনি দিছিল দিন যিমানে পাৰ হৈছিল সিমানেই দুৰ্বল হৈ পৰিছিল আৰু ধৈৰ্যও কমি আহিছিল তাইৰ আঙুলি আৰু হাতত আগৰ দৰে সেই শক্তি নাছিল পিঠিত সদায় বিষ এটা লাগি থাকে চকু দুটাও নিস্পৰ্শ হৈ আহিছে কিন্তু তথাপিও বহি বহি চিলাই কৰাৰ বাহিৰে তাই আৰু কোনো উপায় নাছিল আজি ৰাতি তাই বহু বেছি ভাগৰুৱা অনুভৱ কৰিছিল ভাবিছিল ৰাতি খাই বৈ উঠি অলপ বেছিকৈ জিৰণি ল'ব কিন্তু হঠাৎ মনত পৰিল তিনিদিন পাছত নতুন বছৰ আহি আছে মিৰ্জাৰ পৰিয়ালৰ চোলা কাপোৰৰ প্ৰয়োজন হ'ব আৰু তাইৰ নিজৰ বাবেও টকা পইচা লাগিব খোৱা বস্তুখিনি একাষৰীয়া কৰি থৈ তেওঁ মিৰ্জাৰ ভৈণীয়েকৰ সেউজীয়া চোলাটো চিলাই কৰিবলৈ লাগিল আন্ধাৰৰ বাবে কাম কৰিবলৈ অসুবিধা হোৱা বাবে চাকিৰ খলিতাডাল বঢ়াই দিয়ে চাহত চুমুক দি মূৰ টোপৰমুৱা কৰোঁতে বেৰত নিজৰ গাৰ চাহটো দৃষ্টিগোচৰ হয় বেৰত প্ৰতিফলিত হোৱা নিজৰ চাহটো চাই তাই ভাবিবলৈ ধৰে কেনেকৈ গোটেই জীৱনৰ বাবে তাইৰ একমাত্ৰ বন্ধু হিচাপে এই চাহটো তাইৰ লগত ৰৈ গৈছে তাইৰ লগৰ কিমানেই যে নিজৰ পথ সলনি কৰিছে সংগীহীন অৱস্থাত মাছৰাজ তাত তাইক অকলে এৰি থৈ গুচি গৈছে কিন্তু এই চাহটো তাইৰ জীৱনৰ প্ৰতিটো খোজৰ লগত অনুগত হৈ ৰৈ গৈছে এটাই মাত্ৰ পৰিৱৰ্তন হৈছিল পিছফালে এটা ওখ কোজেৰে সৈতে খুব নিস্তেজ আৰু সৰু যেন লগা হৈছিল কেতিয়াবা আনাৰগোলৰ দৰে দীঘল আৰু পোন দেখা গৈছিল কিন্তু জীৱনৰ বাধা বিঘিনিবোৰে তাইৰ ছাঁ আৰু তাই দুয়োকে সলনি কৰি দিছিল আনাৰগোলৰ জন্মৰ আগতে দুয়োটাকৰ মৃত্যু হৈছিল তাইৰ মাকক দেওৰেকৰ লগত জোৰ জবৰদস্তি কৰি বিয়া দিব বুলি তেওঁ গাঁও এৰি পলাই গৈ চাচমা ছাৰ বস্তিত থাকিবলৈ লয় তাত মিৰ্জা হাবিবৰ দেউতাক মিৰ্জা কায়ুমৰ ঘৰত আলপুইচান ধৰাৰ কাম পায় যেতিয়ালৈকে মানুহে গম পোৱা নাছিল যে তাই এটা সন্তানৰ মাক হ'বলৈ ওলাইছে তেতিয়ালৈকে সকলো ঠিকে আছিল অলপ দিনৰ ভিতৰতে গাঁৱৰ অতি বুদ্ধিমান মানুহ কেইজনমানে গুজব উলিয়াই দিলে যে তাই আচলতে গৰ্ভত এটা অবৈধ সন্তান থকাৰ বাবে পলাই আহিছে বদনামৰ ভয়ত সিহঁতে তাইক গাঁৱৰ পৰা বাহিৰ কৰি দিব বিচাৰিছিল বিপৰীতে মিৰ্জা কায়ুমৰ মিৰ্জা কায়ুম ভাল মনৰ মানুহ আছিল তেওঁ গাঁৱৰ ৰাইজৰ পৰা সন্মতি আদায় কৰিছিল এটা চৰ্তত যে তাই তেওঁৰ পৰিয়ালৰ লগত থাকিব কিন্তু গাঁৱৰ কোনো কাম কাজৰ লগত জড়িত হৈ নপৰিব বৰঞ্চ নিজকে যিকোনো কথাৰ পৰা দূৰত্ব বজাই ৰাখি চলিব আনাৰ গোলে তাইৰ মাকৰ যিখন নিঃসংগ পৃথিৱীত জন্ম গ্ৰহণ কৰিছিল সেই পৃথিৱীখনকে উত্তৰাধিকাৰী সূ সূত্ৰে আকৌ তাই পায় তাই আছিল দীঘল নাক আৰু ধুনীয়া কলা চুলিৰে সৈতে সুস্থ মৰমীয়াল মুখৰ এটা শিশু এযোৰ অনিন্দ সুন্দৰ চকুৰ অধিকাৰী আছিল তাইৰ এটা চকুৰ গঢ়ৰ বাবে নহয় বৰঞ্চ তাইৰ চকুৰ ৰঙে অইনবোৰক সন্মোহিত কৰিছিল তাইৰ এটা চকু আছিল জোনবিহীন ৰাতিৰ দৰে কলা আৰু আনটো চকু আছিল শক্তিশালী সমুদ্ৰৰ গভীৰখন নীলাৰঙী তাইৰ মাকৰ বাবে তাইৰ চকু আছিল মহান সৃষ্টিকৰ্তাৰ পৰা লাভ কৰা পৰম আশীৰ্বাদ কিন্তু গাঁৱৰ মানুহৰ বাবে তাইৰ যিহেতু অবৈধ আছিল সেয়ে সেয়া তাইৰ অভিশাপৰ ফল আছিল এই অভিশাপ গোটেই জীৱন তাইক অনুসৰণ কৰি খেদি ফুৰিছে আৰু এতিয়াও পিছ এৰা নাই সমাজৰ নিজৰ মানুহখিনিৰ পৰা বেয়া ব্যৱস্থা ব্যৱহাৰ পাই নিতান্ত অস্পৃশ্যৰ দৰে ডাঙৰ দীঘল হৈছিল শিশুবোৰৰ বাবে তাইৰ নামটো আনাৰ গুল বা মাকে যেনেকৈ তাইক আনাৰ বুলি মাতিছিল তেনেকুৱা নাছিল সিহঁতে তাইক চৈতানৰ বাচ্ছা ভয়ংকৰ ছোৱালী বা জাৰজৰ বাহিৰেও অতি বেছি অপমানজনক গালি অশুভ চকুৱা বুলি মাতিছিল পুষ্পিতা নোহোৱালৈকে তাইৰ সৰলতাই তাইক বুদ্ধিহীন কৰি ৰাখিছিল কিন্তু কথাবিলাক যেনেকুৱা যেন লাগিছিল আচলতে তেনেকুৱা নাছিল তাইৰ চকু দুটাৰ অন্তৰালৰ ৰহস্য আৰু তাই কিয় বাধ্যতামূলকভাৱে অকলে থাকিব লগা হৈছে এই কথাবিলাক লৈ তাইৰ মনত প্ৰশ্ন জাগিছিল তাইৰ মাকৰ পৰা জানিব বিচাৰিছিল তাইৰ চকুৰ এনে কি অসুখ কথা আছে বা বিৰাট এটা ভুল আছে যাৰ বাবে সকলোৱে তাইক বেয়া দৃষ্টিৰে চায় তাৰোপৰি তাইৰ চকু দুটা এনেকুৱা কিয় কিয় তাইৰ চকু দুটা অইন মানুহৰ দৰে নহয় তাই অবৈধ হোৱা বুলি অভিশাপ হিচাপেই তাইৰ চকু দুটা এনেকুৱা অদ্ভুত ধৰণৰ হৈছে নেকি কিন্তু তাইৰ মাকে সদায় তাইক কয় তোমাৰ এই সুন্দৰ চকুযোৰ অসীম কৰোণাময় ভগৱানৰ মংগলা শিষ কোনো অভিশাপ নহয় কোনে কি কৈছে সেইবোৰ মূল্যহীন কাৰণ আমাৰ পবিত্ৰতাৰ একমাত্ৰ সাক্ষী হৈছে আমাৰ পৰম কৰোণাময় ঈশ্বৰ প্ৰথম অৱস্থাত এনেধৰণৰ যুক্তিবিৰ মানি ল'বলৈ খুজিছিল যদিও পিছলৈ ঈশ্বৰৰ অজুহাতো গ্ৰহণযোগ্য নহয় বুলি তাই জানিবলৈ লয় তাই যেতিয়া ঘৰৰ এটা কোণত ৰ'দৰ পোহৰত চিলাই কৰিবলৈ বহে তেতিয়া এই সমস্যাবোৰৰ সমাধান উলিওৱাৰ চিন্তা কৰে কিন্তু তাই নাজানিছিল যে ঘৰটোৰ সেই কোনটোত বহি বহি এনেকৈ ভাবি থাকোঁতে বছৰ বছৰ পাৰ হৈ যাব একমাত্ৰ যিটো দৰকাৰী বস্তু ওলাই আহিব সেয়া হ'ল তাইৰ চিলাই কৰা এই চুই চি চোলা কাপোৰবোৰ জীৱনটোত কষ্টৰ বাঢ়ি একোৱেই নেপালে এই কষ্টই তাইৰ একমাত্ৰ বন্ধু আৰু পৰিচয় তাই দুৰ্ভগীয়া মাকক কাঢ়ি লৈ গৈছিল তাই মাকৰ অন্তেষ্টিক ক্ৰিয়াৰ আয়োজনৰ বাবে সামান্যতম সাহায্যও সাহাৰ্যও কোনেও নকৰিলে আকৌ এবাৰ মিৰ্জা কায়ুমে তেওঁৰ প্ৰভাৱ খটুৱাই সকলো ধৰণৰ ব্যৱস্থা কৰি দিছিল যাৰ ফলত তাইৰ মাকে শেষ বিশ্ৰামৰ বাবে এটা কবৰ পাবলৈ সক্ষম হৈছিল একাকী শব্দটো তাইৰ অনুভৱেৰে বাখ্যা কৰিবলৈ যথেষ্ট নাছিল কাৰণ তাইৰ অৱস্থা তেতিয়া খুব বেয়া আছিল তাইৰ মাকৰ আইনাখনত নিজৰ চকু দুটাৰ ফালে তীক্ষ্ণ দৃষ্টিৰে চাই আৰু সকলোবোৰ ঘটনাৰ বাবে এই চকু দুটা দায়ী বুলি ভাবি লৈ তিৰস্কাৰ কৰে দিনবোৰ যিমানে পাৰ হৈ গৈছিল তাই বিশ্বাসদৃঢ় হ'বলৈ ধৰে যে সঁচাকৈয়ে তাইৰ অভিশপ্ত আছিল আৰু এইকাৰণেই জীৱনৰ সকলো প্ৰাপ্যৰ পৰা বঞ্চিত হৈছে আনকি নিজৰ পৰিয়ালৰ পৰাও এইবোৰ ভাবিয়েই তাই সিদ্ধান্তলৈ আহে যে মানুহে যদি তাইৰ চকু দুটালৈ ভয় কৰে তেওঁলোকক কোনো দুখ দিব নোৱাৰি কাৰণ তাইৰ চকু দুটা দেখিবলৈ সঁচাকৈয়ে অশুভ তাইৰ ঘৰৰ এটা কোণত বহী অকলশৰে দিনে ৰাতি কেৱল চিলাই কৰি গৈছে আৰু ভাবি ভাবি দিন কটাইছে কেইবছৰমানৰ পিছত মিৰ্জা কায়ুমে শ্বাহ আগা নামৰ এজন কৃষকৰ লগত তাইৰ বিয়াৰ ঠিক কৰিছিল সৰুকৈ এটা ধৰ্মীয় অনুষ্ঠানৰ অনুষ্ঠান কৰা হৈছিল সিহঁতৰ বিয়াৰ বাবে আৰু মাত্ৰ কুৰি মিনিট সময়ৰ ভিতৰতে তাইৰ বিয়া হৈ গৈছিল এজন মানুহৰ লগত যাক তাই কোনোদিনে দেখাও নাছিল বা তেওঁৰ কথা শুনাও নাছিল সেই মানুহজনেই তেওঁৰ এই সৰু কুটিৰটোলৈ তাইক লৈ আহিছিল আৰু তাই এটা নতুন জীৱন আৰম্ভ কৰিছিল যদিও তাই চকু দুটালৈ প্ৰত্যক্ষভাৱে চাবলৈ কেইসপ্তাহমান সময় লাগিছিল তাইৰ প্ৰতিটো কামৰ প্ৰশংসা কৰিছিল আগা চাহে দিনবোৰ যিমানে পাৰ হৈছিল তাই কলা আৰু নীল ৰঙী চকু দুটা দেখিবলৈ আৰু বেছি মোহনীয় হৈ উঠিছিল তেওঁৰ বাবে এইখিনি সময়ত আনাৰগোলৰ সংগ্ৰামী জীৱন সলনি হৈ পৰম সুখী জীৱনত পৰিণত হৈছিল আৰু দুই মাহৰ বাবে তাই হৈ পৰিছিল পৃথিৱীৰ সকলোতকৈ সুখী মহিলা কিন্তু তাইৰ মাকৰ দৰে তাইক আকৌ অকলশৰীয়া কৰি এৰি গুচি যায় চাহ আগাহ তেওঁৰ মৃত্যুৱে তাইক এনেকৈ প্ৰভাৱিত কৰিছিল যে সেয়া কল্পনাৰো অগোচৰ ঘণ্টাৰ পিছত ঘণ্টা অন্ধকাৰ কুটিৰত বহি থাকে আৰু কান্দে আৰু কেতিয়াবা হাঁহে চাহ আগাৰ চোলা কাপোৰবোৰ তাই লাৰি চাৰি চাই আৰু কথা পাতে ভাবে এয়াই তাইৰ চাহ আগাহ কোনোবাই মিৰ্জাক এই কথাও কৈছিল যে এদিন ৰাতি তাই চাহ আগাৰ কবৰ খান্দিবলৈ গৈ ধৰা পৰিছিল কথাবোৰ শুনি মিৰ্জাই তেওঁৰ পত্নীক তাইক সান্তনা দিবলৈ পঠিয়াইছিল কিন্তু পাগল হৈ যোৱা বুলি নিশ্চিত হৈ তেওঁ ঘূৰি আহিছিল গাঁৱৰ মানুহবোৰেও অভিযোগ কৰিছিল যে মাজৰাতি তাইৰ কান্দোন শুনি তেওঁলোক তেওঁলোকে ভয় পায় কিন্তু তাইক বাধা দিবলৈ কাৰো সাহস বাহৰি দৈ নাছিল আহ নিজেই বেজীৰ খোজ খাই আনাৰ গোলে কান্দি উঠে এই যন্ত্ৰণা জৰ্জৰ খোজে তাইক বাস্তৱলৈ ঘূৰাই আনে অন্ধকাৰ কুটীৰত বহি তাই খানোম গোলৰ সেউজীয়া চোলা এটা চিলাই কৰি আছে সেই চোলাটোত কেইটোপালমান তেজ লাগিছে চকু পানী আৰু ঘামেৰে তাইৰ মুখ ভিজি গৈছে আৰু চকু দুটাও বিষাইছে বহুত দিন তাইক কান্দা নাই গাৰুৰ তলৰ পৰা তাই মাকৰ আইনাখন উলিয়াই আনে বহু বছৰ পাছত তাই নিজে নিজৰ ফালে চায় তাইৰ মুখখনত লাগি আছিল ক্লান্তি তাত কোনো সংগ্ৰামৰ চিন নাছিল বহুখিনি অভিব্যক্তিহীন যেন লাগিছিল তাই তাইৰ চকুত ধাৰণ কৰি ৰাখিছিল তাইৰ গোটেই জীৱনৰ সমস্ত যন্ত্ৰণা আৰু অবিচাৰ তাই বুজিব পাৰিছিল মাজৰাতিৰ দৰে অন্ধকাৰে আৱৰি থকা কলা চকুটো ঠাণ্ডা ছাইৰ দৰে ৰং লৈছে আৰু নীলৰঙী চকুটো বৰ্ষা সিক্ত আকাশৰ দৰে ঘোষৰ আৰু নিস্তেজ দেখা গৈছে সেই ৰাতি তাতে বহি ঘণ্টাৰ পাছত ঘণ্টা তাই নিজৰ চকু দুটাৰ ফালে স্থিৰভাৱে চাই আছিল যিমানবাৰ চকু দুটাৰ ফালে চাইছিল সিমানেই তাই ঘৃণা বাঢ়ি গৈছিল অৱশেষত বহুত হৈছে বুলি যন্ত্ৰণাভৰা কান্দোনেৰে সৈতে খুব জোৰেৰে আইনাখন তাই বেৰলৈ মাৰি পঠিয়াইছিল আৰু চিৰদিনৰ বাবে দুখৰ অৱসান ঘটাবলৈ তাই তাইৰ চকু দুটা বন্ধ কৰি দিছিল ধন্যবাদ